আমার মাজত সম্ভব আহি পাইছে শ্রীযুত মূর্তি হাইত হবা ফলৰ পৰা আজি আমাৰ শুভ দিন যে আমি প্ৰথম বছৰতেই আমাৰ অসম চাহ জনগোষ্ঠী সাহিত্য সভাৰ ফলৰ পৰা দুখন পুথি উন্মোচন কৰিবলৈ আগবাঢ়িছোঁ। হৈছে প্ৰথম বৰ্ষত অধিৱেশন আমাৰ এই নাজিৰাত অনুষ্ঠিত কৰিছোঁ। এই প্ৰথম কাৰ্যসূচী পতাকা উত্তোলন, দ্বিতীয় কাৰ্যসূচী স্মৃতি তৰ্পণ, তৃতীয় কাৰ্যসূচী আমি বৃক্ষৰোপণ, চতুৰ্থ কাৰ্যসূচী আমাৰ পুথি উন্মোচন, তাৰপিছত পঞ্চম কাৰ্যসূচী আছে আমাৰ আলোচনা চক্ৰ, কালি আছে প্ৰতিনিধি সভা, প্ৰতিনিধি সভাৰ দিন সাজ হ'ব, তাৰপিছত ৰাতিপুৱা আমাৰ 9:30 বজাত সাংস্কৃতিক শোভাযাত্ৰা, সাংস্কৃতিক শোভাযাত্ৰা সভাপতিক লৈ কৰা হ'ব, তাৰ সাংস্কৃতিক শোভাযাত্ৰাৰ পিছত আমাৰ মুকলি অধিৱেশন, মুকলি অধিৱেশনত আমাৰ অসমৰ বিভিন্ন প্ৰান্তৰ সাহিত্যিক শিক্ষাবিদসকলক আমি আমন্ত্ৰণ জনাইছোঁ, তাৰপিছত আমাৰ মাননীয় মন্ত্ৰীসকলক আমি আমন্ত্ৰণ জনোৱা হৈছে, আৰু মুকলি হোৱাৰ পিছতে আমাৰ কাৰ্যসূচী সমাপ্ত হ'ব। সম্পাদক তেখেতো আমাৰ মাজত আহি উপস্থিত।